প্ৰায় 2-3 মাহ আগত আমি গৈছিলোঁ জয়পুৰলৈ আৰু তাত আমি যিমানবোৰ খোৱা লোৱা কৰিছিলোঁ প্ৰায়বোৰৰ লগতে এটা জলকীয়াৰ ধুনীয়া আইটেম দিছিল আমাক সেইকাৰণে মই ভাবিলোঁ আজি ট্ৰাই কৰি চাওঁ ঘৰতে আৰু কেনেকুৱা হয় আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম ৰেচিপিটো শ্বেয়াৰ কৰিম তেতিয়াহ'লে আহক মই বনাবলৈ আৰম্ভ কৰোঁ ৰেচিপিটো বনাবলৈ মই লৈছোঁ এইখিনি জলকীয়া দীঘল এই জলকীয়াটো বাকী জলকীয়াবোৰতকৈ অলপমান জ্বলাটো কম হয় সেইকাৰণে খাই ভাল লাগিব এইটো জলকীয়াৰ চব্জি বুলিও ক'ব পাৰে আচাৰ বুলিও ক'ব পাৰে বা চাটনি তেনেধৰণৰ গতিকে এই জলকীয়াখিনি মই ফাৰ্ষ্টত লৈ এতিয়া ঠাৰিটো ছিঙি পেলাই এনেকৈ মাজেদি কাটি দুপিচ কৰি ল'ম গোটেইখিনি জলকীয়া এনেধৰণে এনেধৰণে মই গোটেইখিনি জলকীয়া ঠাৰি গুচাই দুফাল কৰি ল'লোঁ এতিয়া মই আচাৰটো বনাম কি ইনগ্ৰেডিয়েণ্টছ ইয়াত ব্যৱহাৰ কৰোঁ সেইখিনি ফাৰ্ষ্টত দেখাই লওঁ এইখিনি লৈছোঁ মই এখন প্লেটত একেলগে উলিয়াই এয়া হ'ল হালধি পাউডাৰ নিমখ অলপমান চিলি পাউডাৰ এইটো আমচুৰ পাউডাৰ এইটো জিৰা গুড়া আৰু এইটো ধনিয়া পাউডাৰ আৰু এইখিনি অলপমান হিং এতিয়া মই আচাৰটো বনাম এতিয়া মই গেছটো অন কৰি পেন এখন লৈছোঁ আৰু তাতে লৈছোঁ তেল মই লৈছোঁ মিঠাতেল আৰু এতিয়া এইখিনি তেলখিনি অলপ গৰম হোৱাতে কাটি লোৱা জলকীয়াখিনি ইয়াতে মই দি দিম আৰু মিডিয়াম ফ্লেমত অলপ দেৰি ঢাকি দি ফ্ৰাই কৰি ল'ম চেক কৰি চাম কিমানখিনি হৈছে এয়া প্ৰায় হৈছে ভজা মই একেবাৰে আৰু বেছি এটা নাভাজো অলপমান ক্ৰাঞ্চিনেছটো থাকাকৈ থৈ এতিয়া মই এই মছলাখিনি ইয়াত গোটেইখিনি দি এড কৰিম ভালকৈ মিক্স কৰিম এতিয়া গোটেইখিনি এইটো আইটেম মানে ভাত ৰুটি এনেধৰণে সকলোবোৰ আইটেমৰ লগতে খাব পাৰি বা কেতিয়াবা পকৰি চিংৰা এনেধৰণৰ এইবিলাকৰ লগতো খাব পাৰি গতিকে আৰু বনাই থৈ দিবও পাৰি কেইদিনমানৰ কাৰণে খাব পৰাকৈ আৰু অতি কম সময়তে হৈ যায় গতিকে যিসকলে ঘৰত ট্ৰাই কৰা নাই ট্ৰাই কৰি চাব পাৰে মোৰতো বিৰাটেই ভাল লাগিল বনাওঁ ভাবি আছিলোঁ আজি বনালোঁ আৰু খাবলৈও ভালেই হৈছিল গতিকে মই ল' ফ্লেমত ৰাখি এইখিনি ভালদৰে মিক্স কৰিলোঁ মছলাখিনি এতিয়া মই ইয়াত আধা ফাল নেমু চেপি দিম আৰু অলপ লৰাই পেলাই গেছটো অফ কৰি থ'ম জলকীয়া চাটনি বা আচাৰ বা চব্জি যিয়ে কয় ৰেডি মই ৰুটি আৰু ঘুগনিৰ লগত খাইছিলোঁ বিৰাটেই ভাল লাগিছিল আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব পাৰে যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব কমেণ্ট ছেকশ্যনটো জনাব পাৰে আৰু মোৰ চেনেলটো যদি ফাৰ্ষ্ট টাইমৰ কাৰণে চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ